যে তুমি এইটো কি ঘৰ বনাইছা, ইয়াতকৈ মই বহুত ভাল ঘৰ বনাই দিম, ভিডিঅ' বনাই পেলাই মোক কেমেৰা দিয়া বা মোবাইল ফোন এটা ভাল দিয়া বা লেপটপ দিয়া, দেখিবলৈ ধুনীয়া হ'লে, চকুত লগা হ'লে, চুটি কাপোৰ পিন্ধিলে, ভাত খোৱা চাহ খোৱা ভিডিঅ' দিলে সহজতে আপুনিও জনপ্ৰিয় হ'ব পাৰিব, ভাইৰেল হ'ব পাৰিব, নিউজ চেনেলৰ অতিথি হ'ব পাৰিব। লগতে আপুনি যদি জঁপিয়াই ফুৰিব পাৰে, লগতে হাঁহি মাতি আপুনি যদি একেবাৰে নিজক উদঙাই দিব পাৰে, তেন্তে আপুনি অতি সহজতে ভাইৰেল হ'ব পাৰিব। আৰু যদি আপুনি ভাত খোৱা ভিডিঅ' দিবলৈ কুণ্ঠাবোধ নকৰে, চাহ খোৱা ভিডিঅ' দিবলৈ কুণ্ঠাবোধ নকৰে, ঘৰৰ কাজিয়াৰ পৰা সমস্ত আদি কৰি আপোনাৰ গোটেই জীৱনটোক আপুনি ৰাইজৰ মাজত উদঙাই দিব পাৰে, তেতিয়াহ'লে আপুনি অতি সহজতে ভাইৰেল হ'ব পাৰিব। দুদিনতে আপুনি নিউজ চেনেলৰ অতিথি হ'ব পাৰিব, একো ডাঙৰ কথা নহয়, আপুনি মুঠতে ভাইৰেল হৈ যাব। লগতে আপোনাক গোটেই অসমবাসীয়ে, গোটেই ভাৰতবাসীয়ে চিনি পাব। গতিকে এতিয়া কথাটো হৈছে, ভিডিঅ' মই কেতিয়াও ভিডিঅ'ৰ পৃথিৱীত আহিম বুলি ভবা নাছিলোঁ বা ভিডিঅ' বনাম বুলি পেলাই কেতিয়াও ভবা নাছিলোঁ ছ'চিয়েল মিডিয়াত, যিহেতুকে এইবোৰ দেখি শুনি পেলাই বহুত অশান্তিবোধ কৰিছিলোঁ, নকৰা নহয়। তাৰপিছত নিজে ভাবিছিলোঁ, নিজে যিখিনি কাম জানো, ৰন্ধন প্ৰণালী, কাটিং, চিলাই, সেইখিনি অন্ততঃ সাঁচি থৈ যাম ভিডিঅ'ৰ মাধ্যমেৰে, কেতিয়াবা নিজেই চাব পাৰিম, অন্ততঃ বয়স হোৱাৰ পিছত, বয়সস্থ হোৱাৰ পিছত হ'লেও চাই পেলাই নিজে সন্তুষ্টি লভিব পাৰিম। সেই হিচাপেই ভিডিঅ' বনাইছিলোঁ, কেতিয়াও ভবা নাছিলোঁ ভিডিঅ' বনাই পইচা উপাৰ্জন কৰিম বুলি। আপোনালোকে যথেষ্টখিনি মৰম দিছে, লগতে মোবাইলৰ কোৱালিটিটো কেমেৰাৰ ভাল নহয়, যিহেতুকে ভিডিঅ' বনোৱাৰ মানসিকতাৰে মোবাইল ফোনটো মই লোৱাই নাছিলোঁ, এনেই জেনেৰেলি মোবাইল ফোন এটা লৈছিলোঁ, একেবাৰে কম দামী মোবাইল। হয়তো আপোনালোকেও আচৰিত হ'ব মোবাইল ফোনটোৰ বিষয়ে জানিলে, যিহেতুকে বৰ্তমান সময়ত কৈছোৱে ধুনীয়া হ'ব লাগিব, ফেমিলি বেকগ্ৰাউণ্ড ভাল হ'ব লাগিব, চুটি কাপোৰ পিন্ধিব পাৰিব লাগিব, ভাত খোৱা চাহ খোৱা ভিডিঅ' দিব পাৰিব লাগিব, জঁপিয়াই ফুৰিব জানিব লাগিব, তেতিয়াহে মানুহে এই ভিডিঅ' জগতত ভাইৰেল হ'ব পাৰে বা মৰম বুটলিব পাৰে, তেনেকৈ কৈছোঁ। কিয়নো যিহেতুকে সেইবোৰ ভিডিঅ'ত যথেষ্টখিনি শ্বেয়াৰ, যথেষ্টখিনি কমেণ্ট, যথেষ্টখিনি ফলোৱাৰ্চ থাকে, সেইবাবে ক'বলৈ বাধ্য হৈছোঁ। যিহেতুকে নিজে এইখিনিৰ এটাৰো গৰাকী নহয়, সেইটো নিজৰ ওপৰত বিশ্বাস আছে, নিজে জানো, সেইবাবে ভবা নাছিলোঁ যে ইমানখিনি আঁকোৱালি ল'ব কোনোবাই বা মৰম দিব। কিন্তু এতিয়া বিশ্বাস কৰিছোঁ যে এইবোৰ মিছা কথা, যদিহে প্ৰকৃতাৰ্থত প্ৰতিভা থাকে বা যদিহে ভাল কাম কৰা যায়, ভাল কামতো ছাপোৰ্ট কৰা মানুহ আছে, ভাল কামতো সমৰ্থন কৰা মানুহ এতিয়াও আছে। যিহেতুকে মই এই কেমেৰা, বেয়া কেমেৰা, কম কোৱালিটিৰ মোবাইলটোৰে ভিডিঅ' বনাই পেলাই 60,000 মানুহৰ মৰম বুটলিবলৈ সক্ষম হৈছোঁ, ভিউজটো বহুত বেছি হয়, ফলোৱাৰ্ছ যিহেতুকে 60,000 ওচৰা ওচৰি হৈছে, গতিকে মোৰ নিজৰে ভাল লাগিছে বা মই নিজক লৈ পেলাই আচলতে সুখী অনুভৱ কৰিছোঁ সেইবোৰ দেখি শুনি পেলাই। আৰু যিটো ভ্ৰান্ত ধাৰণা, সেইটো মোৰ আঁতৰিছে, আপোনালোকে আঁতৰাইছে, গতিকে আপোনালোকৰ ওচৰত মই সদায় চিৰকৃতজ্ঞ। আৰু ইয়াৰ পৰা বুজা যায় যে আচলতে তেনেকুৱা ভাত খোৱা চাহ খোৱা বা সস্তীয় জনপ্ৰিয়তাৰ বাবে ভিডিঅ' নবনাই পেলাই ভাল ভিডিঅ' বনালেও মানুহে চাব বা মানুহে আঁকোৱালি ল'ব। গতিকে তেনেকুৱা ধৰণৰ ভিডিঅ' বনাই পেলাই সস্তীয়া জনপ্ৰিয়তা অৰ্জন কৰাৰ লগতে যুৱ প্ৰজন্মক বিপথে পৰিচালিত কৰাৰ আচলতে কোনো যুক্তি নাই, একেবাৰে বেয়া কথা নাপায় তেনেকুৱা কৰিব, য'ত নেকি কোনেও একো এটা শিকিব নোৱাৰে, তাৰ পৰা লাভ নহয়, ধ্বংসহে হৈছে যুৱ প্ৰজন্ম। আজি গাড়ী লোৱা, মটৰ লোৱা, অমুক লোৱা, তমুক লোৱা, লগতে ড্ৰেছ আপ যেনেকুৱাকৈ কৰি পেলাই ভিডিঅ' বনায়, আচলতে বেলেগৰ ওপৰত মাত মতাৰ অধিকাৰ নাই, কিন্তু তথাপিও নিজে দেখি শুনি বা বেয়া লাগে সেইবোৰ, সেইবাবে কৈছোঁ ভিডিঅ'ৰ মাজেৰে। বেয়া পালেও আচলতে উপায় নাই, যিখিনি ক'বই লাগিব, বাক স্বাধীনতা আছে, নিজৰ দেশখনৰ প্ৰতি কিছু দায়িত্ব আছে, কৰ্তব্য আছে, যিহেতুকে ভিডিঅ'ৰ পৃথিৱীত আহিছোঁ সেইবাবে কৈছোঁ। বহুতে ভাবে ভিডিঅ' বনাবলৈ হ'লে বহুত দামী মোবাইল ফোন এটা লাগিব, কেমেৰা লাগিব, বা বিভিন্ন ধৰণৰ ড্ৰেছ পোছাক লাগিব, বিভিন্ন ঠাইত ঘূৰিব ফুৰিব যাব লাগিব, ব্লগিং কৰিব লাগিব, তেতিয়াহে মানুহে চাব বা ভাইৰেল হ'ব পাৰিম, তেনেকুৱা ধৰণৰ কোনো কথা নাই। মই বহু তেনেকুৱা মানে খুৰা বা বৰদেউতা লগ পাইছোঁ, সিহঁতৰ ল'ৰা ছোৱালীয়ে আচলতে মাক দেউতাক এনেকৈ কয় যে তুমি এইটো কি ঘৰ বনাইছা, ইয়াতকৈ মই বহুত ভাল ঘৰ বনাই দিম, ভিডিঅ' বনাই পেলাই মোক কেমেৰা দিয়া বা মোবাইল ফোন এটা ভাল দিয়া বা লেপটপ দিয়া। আচলতে এইটো বহুত বেয়া কথা হৈছে, এইটো কি
প্ৰিয় হ'বলৈ পাইছে। আচলতে কিছুমান ভিডিঅ' ক্ৰিয়েটৰৰ কাৰুকাৰ্যই এইবোৰ আচলতে যুৱ প্ৰজন্মক ভাবিবলৈ বাধ্য কৰাইছে, বা সিহঁতে ভাবিছে যে আজি মই ভিডিঅ' বনাম, কালি মই অমুকটো ল'ব পাৰিম, বা দেউতাই এইটো কি বনাইছে তাতকৈ মই বহুত ভাল অট্টালিকা বনাব পাৰিম। এইটো আচলতে বিপথে পৰিচালিত কৰাৰ নিচিনা হৈছে যুৱ প্ৰজন্মক। সঁচাটো ক'ব লাগে, প্ৰত্যেকে মিছাৰ পৃথিৱীখন দেখুৱাব নালাগে। আৰু মই সেইসকল অভিভাৱকক কৈছোঁ, তেওঁলোকে যেন ল'ৰা ছোৱালীক কথা মতে মোবাইল ফোন কেমেৰা বা লেপটপ যোগান নধৰে, যিটো আছে, যিটো মোবাইল আছে, সেইটোৰে তেওঁলোকক ভিডিঅ' বনাবলৈ আৰম্ভ কৰিব দিয়ক। যদিহে ইমানে ভিডিঅ' কৰাৰ মত, তেওঁলোকে নিজেই প্ৰথম উপাৰ্জন কৰি পেলাই মোবাইল লেপটপ বা যি প্ৰয়োজন ল'বলৈ দিয়ক। আপোনালোকে যোগান নধৰিব কেতিয়াও, কাৰণ তেনেকৈ ইমান সহজ কথা নহয় ভিডিঅ' বনাই পেলাই পইচা উপাৰ্জন কৰাটো। যেতিয়া প্ৰথম কৰিব তেতিয়া তেওঁলোকে বুজি পাব প্ৰথম উপাৰ্জন কৰোঁতে কিমান জটিলতা আছে। গতিকে আপোনালোকে যিকোনো কথা শুনি ভুল গৈ পেলাই নিদিব, দি পেলাই বিপথে পৰিচালিত হোৱাত সহযোগ নকৰিব। মই কৈছোঁ এই ভিডিঅ'টিৰ মাধ্যমেৰে, হয়তো বহুতে মোক বেয়া পাবও পাৰে ভিডিঅ'টি বনোৱাৰ বাবে, ভুল নুবুজিব, কাৰণ নিজে মই ভুক্তভোগী বা দেখিছোঁ বিভিন্ন এনেকুৱা ধৰণৰ কথা বতৰা, বেয়া লাগে আচলতে। সেইবাবে কৈছোঁ, যিহেতুকে নিজে ভিডিঅ' বনাই পেলাই এই পৃথিৱীখনত সুস্থ হৈ গম পাইছোঁ কিমান জটিলতা আছে। তথাপিও মই কোনোদিন অশান্তিদায়ক ভিডিঅ' নবনাওঁ, আপোনালোকক কৈছোঁ, কথা দিছোঁ, এনেকুৱা ধৰণৰ ভিডিঅ'ই বনাম, 2-4 ভিউজ হ'লেও। কিন্তু যথেষ্ট মৰম চেনেহ আপোনালোকে মোক ইতিমধ্যে দিছে, আৰু মই ক'ম মই কি মোবাইলেৰে ভিডিঅ' বনাই আছোঁ, কাৰণ আজি এইকাৰণেই ভিডিঅ'টি বনাইছোঁ, অতি সোনকালে নতুন মোবাইল এটা মই ল'ম এই ফেচবুক পেজৰ পইচাৰে। সেইবাবেহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ, যদি নিজৰ পইচাৰে ল'লোহেঁতেন হয়তো শ্বেয়াৰ নকৰিলোহেঁতেন। বৰ বেছি দামী মোবাইল নলওঁ, কষ্ট কৰি পেলাই যিহেতুকে উপাৰ্জন কৰা পইচা, গতিকে গোটেইখিনি খৰচ কৰিবলৈ মনে নহয়, আৰু মোবাইল ফোনটোত ইমানখিনি পইচা খৰচ কৰিবলৈ মোৰ ভালো নালাগে আচলতে। যদিও মোবাইল ফোনটোৰে মই উপাৰ্জন কৰি আছোঁ, তথাপিও মোৰ ভাল নালাগে। গতিকে মই ল'ম অতি সোনকালে, 2-3 দিনৰ ভিতৰত আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম সেই কথাটি। আৰু মই আজিলৈকে কোনোটো মোবাইলে মই ঘৰৰ পইচাৰে লোৱা নাই। প্ৰথম মোবাইল মই যিটো লৈছিলোঁ সেইটো মই টিউচনৰ পইচাৰে লৈছিলোঁ, টিউচন কৰি পেলাই। এতিয়া মই যিটো ভিডিঅ' বনাই আছোঁ এইটো মই টিউচন কৰি পেলাই লৈছিলোঁ, আৰু এতিয়া মই যিটো ল'ম সেইটো মই ইউটিউব মানে ইউটিউব বা ফেচবুকত ভিডিঅ' বনাই পেলাই তাৰ পইচাৰে ল'ম। কিন্তু মই এতিয়া যিটো মোবাইলেৰে বনাই আছোঁ আচলতে আপোনালোকক দেখুৱাব মই মোবাইলটো নোৱাৰিম, কাৰণ যিহেতুকে এইটো মোবাইলৰে ভিডিঅ' বনাই আছোঁ। কিন্তু কৈ দিছোঁ, Realme C11 এই মোবাইলটো একেবাৰে কম দামী মোবাইল, আপোনালোকে নেটত চাৰ্চ কৰিলে গম পাই যাব। এই সামান্য বা ইমান কম দামী মোবাইলটোৰে মই আজি পৰ্যন্ত ভিডিঅ' বনাই ইমানখিনি মানুহৰ মৰম বুটলিবলৈ সমৰ্থ হৈছোঁ। গতিকে আপোনালোকে ভাবক, আচলতে অজুহাতবোৰ দিবলৈ সহজ, কিন্তু আমি অজুহাত প্ৰিয় মানুহ হ'ব নালাগে। যিটো আছে সেইটোৰে আগুৱাবলৈ চেষ্টা কৰিব লাগে। প্ৰথমতে ট্ৰাইপড এডালো নাছিলে, সেইবাবে মোবাইলটো লৰি আছিলে, তেনেকুৱা তেনেকুৱা বিভিন্ন সমস্যা হৈছিল। তাৰপিছত লাহে লাহে প্ৰথম উপাৰ্জনেৰে ট্ৰাইপড ল'লোঁ, তেনেকৈ আচলতে আজি এইখিনি পৰ্যায় পাইছোঁ। এতিয়াও কোৱালিটি ইমান ভালেই নহয়, লাইটৰ ওচৰত কৰোঁ বাবে হয়তো অকণমান ভাল দেখিব পাৰে। গতিকে ল'ম সোনকালে মোবাইল, যিহেতুকে পূজা আহি আছে 17 আগষ্টৰ পৰা, মনসা পূজা ইয়াত বহুত ডাঙৰকৈ হয়, আপোনালোকক সম্পূৰ্ণ পূজাখন দেখুৱাব লাগিব, ৰাতি ভিডিঅ' বনাব লাগিব। সেইবাবে আচলতে মই 2-3 দিনৰ ভিতৰত মোবাইলটো ল'ম আৰু আপোনালোকক শ্বেয়াৰ কৰিম। এইটোৱে ক'ব বিচাৰিছোঁ, যিসকলে ভিডিঅ' বনাম বুলি ভাবিছে বা ভিডিঅ'ৰ জগতখনত আহিম বুলি ভাবিছে ছ'চিয়েল মিডিয়াৰ, ভাল ভাল কণ্টেণ্ট লৈ পেলাই যাতে দুজন এজন উপকৃত হয় তেনেকুৱা ধৰণৰ ভিডিঅ' যাতে বনায়। মিছামিছি ভাত খোৱা, চাহ খোৱা, চুটি কাপোৰ পিন্ধি, লগতে এইবোৰ সস্তীয়া জনপ্ৰিয়তা অৰ্জনৰ কথা যাতে নাভাবে। সেইবোৰ দুদিনীয়া, মানুহৰ বিৰক্তি লাগিলে পিছত নিজে নোচোৱা হৈ যাব। গতিকে চিৰস্থায়ী এটা আপোনালোকৰ চিনাকি গঢ়িবলৈ যত্ন কৰক, তেতিয়া ভাল হ'ব। কিমান বেয়াকৈ গালি শপনি দিয়ে সেইবোৰ ভিডিঅ'ৰ কমেণ্টত, সেইবোৰ গাত নালাগিব নেকি? ইমান হাজাৰ হাজাৰ মানুহৰ গালি শপনি হয়তো এদিন লাগিব, মই তেনেকৈ ভাবোঁ। গতিকে ভাল কণ্টেণ্ট লৈ ভিডিঅ' বনাওক, লগতে যি আছে তেনেকৈয়ে বনাওক, নিজে উপাৰ্জন কৰি মোবাইল লওক বা যি প্ৰয়োজনীয় বস্তু সেইখিনি লওক। ঘৰৰ মানুহক মিছামিছি প্ৰেচাৰ নিদিব মা দেউতাক, যিহেতুকে তেওঁলোকে যথেষ্ট কষ্ট কৰি আমাক এইখিনি পৰ্যায় পোৱাইছে। গতিকে অজুহাতবোৰ নল'ব, নলৈ পেলাই যিখিনি আছে তেনেকৈ ভিডিঅ' বনাওক, ভাল হ'ব। যিহেতুকে মই নিজে গম পাইছোঁ, প্ৰমাণ পাইছোঁ, মিছামিছি আপোনালোকে এইবোৰ ৰূপ বা বেকগ্ৰাউণ্ড বা আপোনাৰ চুটি কাপোৰ, ভাত খোৱা, চাহ খোৱা এইবোৰেৰে জনপ্ৰিয় হ'ব নিবিচাৰিব, একেবাৰে বেয়া কথা। নিজৰ লগতে আনৰো ক্ষতি।